Saya puja kene ko lagi lahi aru nokonge aru. Hello bondo, welcome back to my second channel Don Salois Lifestyle. Regla ba sosmal sosmal loge pura hit aru mama ahi pala bai heta saili pura bai heta buliya koisu baru tar biso dara ahil sang sai pura aru amar egla ase etu mor eta ei video dholi koina hobo sombhumoropi jodi apnaloka suana description link tu ase aru ei phoji bhai e bahut agor sina ki ami bahut agor aru nokome aru tamne nokome nange aru toy toy ki to to pisot kom bare himanko hi guys buli ko dia hi guys buli ko dia hi friend ki hobo apnaloka welcome babai puja bulok saya puja kene ko lagi lahi aru nokonge aru tamne puja ate koisi dorongot aisu dorongot mane kiba kibi sam dorong eta ki korbi ahi paisi thapto khaisi beshi time ho nai eta khar khot lagi jam aji thakbi niki babu পয়সা ইনকাম কৰিব পাৰিব তে ডেইলি এই গেমটো খেলি 500 বা 1000 এটা মানে ইনকাম কৰিব পাৰিব আৰু এই গেমটো খেলাৰ কিছমান ট্ৰিক্স আছে যেনে ট্ৰিক্স প্ৰেডিকচন কৰি কিনে আপোনালোকে খেলিব লাগিব ব্লক আপোনালোকক মোবাইল স্ক্ৰিনত বুজাই আছো যদি আপোনালোকে ডেসক্রিপচনত দিয়া লিংকৰ পৰা ডাউনলোড কৰি ৰেজিষ্টাৰ কৰে তেতিয়া 41 ৰুপিছ এটা পাব আৰু ৰেফাৰ কৰিও আপোনালোকে পয়সা ইনকাম কৰিব পাৰে আৰু এতিয়া স্বাধীনতা দিৱসৰ বাবে 14 15 16 তাৰিখে অফাৰ চলি আছে গতিকে আপোনালোকে আৰামছে ডাউনলোড কৰি ল'ব পাৰে আৰু এতিয়া আপোনালোকক দেখাম যে মই 1200 টকা কেনেকে উইন কৰিলোঁ ফৰ এক্সাম্পল আপোনালোকৰ যদি প্ৰথম ৰাউণ্ডতে যদি 100 ৰুপিছ এটা লছ হৈছে তেতিয়া 300 টকা এটা লগাই দিওক আৰু মই লগাম মই এতিয়া বাৰু টাইগাৰ লগাই দিছোঁ আৰু টাইগাৰ লাগিলে 200 টকা এটা পাই যাম মই উফ মই আকৌ হাৰি গলোঁ 400 টকা এটা লছ হৈ গ'ল এতিয়া 900 টকা এটা লগাই দিছোঁ চাই লওঁ কেমটো কি হয় আহিলে ভাল আছিল টোটেল 1300 টকাই লছ হৈ গ'ল একো নাই বাৰু আৰু নেক্সট গেমত 2700 এটা লগাব দিছে লগাই চাওঁ বাৰু কি হয় অলপটো ৱেইট কৰিব লাগিব অলপ লজ হ'ল একো প্ৰবলেম নাই বাৰু অ' মাই গড জিকি গলো 1200 এটা মই জিকি গলো আৰু এতিয়া উইড্ৰ কৰি ল'ম আপোনালোকেও এনেকৈ জিকিলে উইড্ৰ কৰি ল'ব পাৰে পেটিএম ইউ পি আইৰ সহায়ত আৰু এয়া উইনিং লিষ্ট 500 600 700 800 দেখিলে আপোনালোকে ইমান কম সময়তে মই কিমানখিনি পইচা ইনকাম কৰিলোঁ আৰু এই গেমটো বহুত বেছি ভাল হয় আপোনালোকে খেলিব পাৰে 3x প্ৰেডিকচন কৰি কিনে আপোনালোকে খেলিব গাইছ মই পিন কমেন্টত লিংকটো দি দিছোঁ আৰু ডেসক্ৰিপচনতো লিংকটো দি দিছোঁ আপোনালোকে তাতে গৈ কিনে ডাউনলোড কৰক আৰু খেলক এয়া ফাইনেলি আহি পালোঁ খাৰখোৱা ধাবা বাপ্পা ও কি চেপা হুণ্ডা ধুমে দিয়ে ভাই এহে ঘৰ তোমাৰ লক্ষীমপুৰ লক্ষীমপুৰ পুখুৰী নে দৃষ্টি অ লক্ষীমপুৰ পুখুৰী অ আচ্ছা জিন্তু এটক চিনি পা তোমাৰো এক মজা মজা ভাল লাগিল ভাল লাগিল আৰু পাপুহত আহি আছে বাৰু ক'ৰ পৰা আহিছা তুমি দলগাঁৱৰ পৰা এ মজা মজা আৰু তুমি কেনেকুৱা লাগিছে আহি একচুৱেলি মৰিগাঁৱৰ পৰা পাপুহত দৰং ঘূৰিবৰ কাৰণে আহিছেতো গতিকে মিটআপ এটাৰ ব্যৱস্থা কৰি দিলোঁ ভাগৰ জিৰাইছা ইমান ভাগৰ লাগিল নে বোলা আমি ফটো উঠো একেলগে পানী বটল আনি আছো ৰ পূজাক মানে ধাম ধুম ফটো মাৰাত ব্যস্ত পূজাই অলপ ফটোত বা লাজো কৰে এইটো বস্তুটো মৰ্ণিং মৰ্ণিং টাইমত পালি বেছি ভাল লাগিল হাতে আৰু ভৰিয়ে হেৰি একশ্যনটো মিলাব লাগিব তাৰমানে অ ফাৰ্ষ্ট ফাৰ্ষ্ট কৰচোন এতিয়া ফাৰ্ষ্ট কৰিলে ভুল লাগিব তামাম মাৰিছে ভাই মন মাৰিছে চলাবাইছে কিছু মনতে ভাবিলো
জীবন প্রথম গামোচা লৈ বেছি বলে লাস্ট লাগে জীবন প্রথম গামোচা লৈ বেছি শম্ভু মধে গন্না মাফট অরিজিনাল তো না ডুপ্লিকেট তো অরিজিনাল না ডুপ্লিকেট হেতু রাইজে জানে মুঠৰে শম্ভু মধে বি গন্না ভিডিও চাই থাকে কি হত চাই ইউটিউবত না ফেসবুকত ফেসবুকত চাই আছো ফেসবুকত নেকি ম্যাক্সিমাম মানুহে মানে ফেসবুকতে চাই ফেসবুকতে চাই পাটাই পাওয়ে ঘরটো আপনা আপোনালোকে চাই কাৰণে ধৰ কিবা অলপ মৰম পাও বা আপোনালোকৰ উৎসাহতে মানে কিবা কিবা কাম কৰিবৰ কাৰণে আগ্রহী হও নেকি যোৱা নেকি একদম বহুত ভাল লাগিল আহাৰ কাৰণে আকৌ লগ পাম ঘৰৰ ওচৰতে হৰিণ খোজাত নহয় জানো এফালে গ'লে মাতিবা আকৌ আবলে চকাতে ঘৰ নেকি তোমাৰ বঢ়িয়া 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 তই কি কৈছা তই কি কৈছা মই কৈ দিওঁ নেকি ইয়াতে লেখাই আছে বিলো 12 ইয়াৰ্চ তহঁতৰ ওজন কিমান ওজন জোখিব লাগিব ইয়াতে বেছি হৈছে ইটা নহয় বেছি আৰু অলপমান পাপৰ পাপৰ দিছ ইজ পাপৰ পূজা মানে হবা লাগছিল সীতা হৈছে ৰাম আৰু তুমি সীতা হবা নেকি তুমি যে ল'ৰা হৈ পেলাই সৰ অনা নিয়া কৰি আছা পাপুৰ লগত চেলেঞ্জ পাপুই এয়া 10, 9, 8, 7, 6 আছে বাৰু ঠিকে আছে হাতৰ ঘৰত লগাব পাৰিলে মই দিম তোমাক কি দিবা 200 ৰুপিছ অ'কে এইটো লগাব লাগিব হাতৰ ভাগত সোমাবলৈ নাই নাই তাৰ পৰা তাতে আকৌ ন এতে আকৌ ভাগ হ'ব 200 ৰুপিছৰ পৰা এইখিনি কটা গৈছে আমাৰ ৰামায়ণ চেলেঞ্জ চলি আছে বৰ্তমান বঢ়িয়া কি কি হ'ব এতিয়া এইটো আধুনিক যুগত কাৰণে ঠিচিও ঠিচিওটো দিছে নহলে ৰামন নিচিনা হেই ৰহি ভাই খুন্দা মাৰিলো হয় হেই এটা অ নো এণ্ট্ৰি লেখাই আছে চৰি ভুল হ'ল দে কিবা হৈছে ভাই অ ভিডিঅ' ক্লিপটো নেট দিয়া ভাই খুন্দা মাৰাটো বেয়া পাম কিন্তু যৌ সেইফালে দি যৌ আৰু এ সঞ্জীৱ ভাইও আহি পালা হিমাংশু লৈ আছো মই পূজা খোখাত বহি ফেলে কি ফিলিংছটো কেনেকুৱা দৰঙীয়া ভাত খোখা বুলি কয় এইটো হা কি বুলি কয় ইহঁতৰ বৈধ বিয়া লাগছি বোলে স্প্ৰাইটকে খাইছি আৰু মোক দিয়া নাই মামা পুৰা গৰম মানে আৰু এটা কথা নহয় দেখাইছো এই স্প্ৰাইটটো এৰ ভিতৰত কি আছে সেইটো কোৱা নাই নহয় নিচা লাগি যাব এয়া আমাৰ জানুৱাৰীৰ কাৰণে দেখিছা বেলেগ লৈছে ফুৰ্তি লৈছে তোমালোকক ফাং ফুং কৰি কিবা বেলেগ খুৱাই দিছে গম পাইছা অলপ পিছত পাবি ৰ জুতিটো 2022ৰ মানে মডেল টপ মডেল তাৰমানে ইয়াক দিবা খুজিছিল কিন্তু ই নিজে নলওঁ বুলি কৈছে কৰ্মব্যস্ততাৰ কাৰণে কিন্তু আজি সেই মডেল আমি ফটো উঠাবৰ কাৰণে সৌভাগ্য হৈছে ইমান ধুনীয়া অপৰচুনিটি এটা কি এৰি দিলি কৈছো বাৰু মোৰ লাইফত কি হয় জানানে যোনবিলাক কামবিলাক কৰিব খোজো বা ভাল অপৰচুনিটি আহে কিবা কিবি কাৰণে মানে কাট খাই যায় বিশেষকে মোৰ এই শম্ভু মধুবী খণ্ড কৰি আছো তাতে সখী হৈ ই তাতে দেখা পাই গেল দেখা পোৱাৰ পিছত ইমান ধুনীয়া তুলতুলীয়া ল'ৰাটো কৰ লগে লগে কণ্টেক্ট কৰি দিছি ভাই হয়নে কৰি দিছো ইমান ধুনীয়া অপৰচুনিটি নিৰ্বিয়ে ভাই নিৰ্বিয়ে বহুত দুখ হয় মানুহৰ জীৱনৰ লগৰী গতিকে আপোনালোকে দুখ হলেও বহুত দুখ অনুভৱ নকৰিবা দুখৰ পিছত সুখ আহে
ইস্টার মানে আমার বিগ ফ্যান মাইনা হাত হয় না নয় বিগ ফ্যান আমার এটা রিলস বনে আছে আমাক কিন্তু চান্স দিয়া নাই আমি হুয়া দিন মাইনা হাতে কিন্তু বনে লোক পায় থাকো হলেও বারো তোমালোক আজি চান্স দিছো সুবিধা দিছো আমি হুয়া ধুনগুলি আমি হুয়া ধুনগুলি বোর হয়েছে নাকি নাই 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 কেউ বোর আমার কিন্তু মঙ্গলের ট্রেন লাইন নাই সাংসারিক লেগে যাওয়া বাইক লো আইছি একো টেনশন নাই লাহে লাহে যাবি আর এওঁটো যোৰহাটৰ পৰা আহিছে দোস যোৰহাটৰ পৰা আহিছো মই আপোনাৰ ঘৰত মোক চিনি নাপাব চাগে মোৰ ভয়েছটো মানে আপোনাক শুনিব পাইছে না মোৰ যোৰহাটৰ মানুহ হয় মই ও মা গো ও মা গো ইয়াক মানে আমি শর্ট ফর্মত মূলা বুলি মাতো বগা মূলা গতিকে আপোনালোকে বগা মূলা বুলি কমেন্ট কৰি দিলে আমি গম পাই যাম গুটেটো খুলি দিবা লাগে গুটেটো খুলি দিলে বেয়া হৈ যাব দে প্ৰেক্টিছ কৰ কি আমাৰ ভাল লাগে পূজাই কিমান জ্বলা পাৰ এতিয়া তই নিজে চিন্তা কৰ ভাই খাই আহিছো হে এটা গোটেই মুখা খাই ফেলে কি তাতকে আইচক্ৰীম লওঁ ভাল হ'ব নেকি গৰমত দিন নেকি আইচক্ৰীম লওঁ চবে আইচক্ৰীম খাওঁ কেনেকুৱা লাগিছে এশ টকা তুমি কিবা খাবি নেকি বাহিৰত বহুত গৰম ইয়াতে এই সোমাই ফেলে অলপ ভাল লাগিছে এ চি না সেইকাৰণে আছো আৰু তাকেতো আৰু পাপুই কিবা অৰ্ডাৰ কৰি আছে ইহঁত দুটাই আৰু কেইটামান খকুৱা আহিছে এইটো এটা খকুৱা কিয় নাখা পেট ভৰি আহিছে এইটো এটা খকুৱা শুন তই খা দুটা গজা এই খা এটা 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 চিঙিৰা খালি হ'ব না পূজা চিঙিৰা আৰু আৰু তই আটা পিঠা খাবি নেকি আটাৰ পিঠা আটাৰ পিঠা আটাৰ পিঠা তুমি কি খাবা শুনে মই মই একো নাখাওঁ মই এ চিৰ হাৱা খাই আছোঁ আমি গোটেইকেইটাই আইচক্ৰীম অ'কে থেংক ইউ আৰু এইটো পাপুৰ ফালৰ পৰা আইচক্ৰীম আৰু ঠাণ্ডা খাম এই নীলা ঐ নীলা ঐ নীলা ঐ নীলা মোকতো নীলা ঐ নীলা অঁ থেংক ইউ পাপু থেংক ইউ পাপু ইমান ভাল পাপু ইমান ভাল কমেডি আৰু অলপমান এনে কিবা জমাইছো তুমি জমনিটো ব্লগত চাবা স্কুলত পঢ়ি থাকোঁতে জীৱনত বহুত আইচক্ৰীম খাইছোঁ কিন্তু এইটো আইচক্ৰীম সঁচাকৈ খাই পাওঁ নাই ক'ব লাগে লাজ লাগে বাৰু ই এই আইচক্ৰীম খায়ে পাওঁ নাই নেকি বুলি মই আজি প্ৰথম খাইছোঁ এইটো সঁচাই নেকি ইমান দামী অঁ আজি প্ৰথম খাইছোঁ আৰু আপোনালোকে কি কৰিবি আৰু চাওক আৰু আমি খাওঁ নে কি বেয়া চেয়া নাপাবি আহ বম হাগিনি হ'ব তহঁতৰ নাখাওঁ দে নাখাওঁ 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 সিহঁতি এইগিলা এনেকুৱাই নেকি খাওঁতো পালি আৰু একো নালাগে সিহঁতক মিলে কামটো কৰিলোঁ আৰু ফটকে ফেচবুকত ওলাই পেলাই চাই পেলাই দেখা পালোঁ এইটো দেখোন পাপু আৰু হেৰি আহি আছে বোলে দমেহে দিলা এই ইয়াক ফোন কৰিলোঁ ফোন কৰি পেলাই খপকৈ আহি গ'ল পুৰা মানে একদম আড্ডা আৰু দে দে আছো ভাল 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 এই চাই নেকি চোৱা থেংক ইউ অঁ খং উঠিছে বাবুৰ ইমান ভাল চলিলে খাৰ খাৰৰ পৰা আহিলোঁ ভাই পিলিক বেয়া মিছ কৰিছোঁ অ' পিলি তোক বেয়া থকনটো দিলোঁ আৰু ভাই আজি বাকী যি কি নহওক বাৰু পিলিৰ এতিয়া ৰাখী বন্ধনৰ পৰ্ব আৰম্ভ হ'ব কিন্তু পিলিৰ অলপ দেৰি হ'ল পিলি নাপায় এনেকুৱা কৰিব লাগে ৰাতিপুৱাই কৈ এ বা সময় নেদো মই কিয় মই ৰাতিপুৱা স্কুল গৈছো স্কুলৰ পৰা আহিব পিছত তহঁতে কামতে ব্যস্ত তাৰপিছত কামত নহয় খা খোৱা দিছিলো তাৰপিছত আহি পাইছা ইটা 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 পিলিয়ে আমাক ৰাখি পিন্ধাব ফুল কাতাৰ কা সবকা কেনা হে এক হাজাৰ মে মেৰে বেহনা হে চাৰি উমৰ হামে সংগ ৰেনা হে
ফুল কাটাৰ কা বাম হাতত নে আঘাতত সবকা কেহনা হে একে একে বঢ়িয়া এই আৰু এটা আহিছে আৰু ৰাখি আছে নাই আৰু পূজাই তেতিয়া ৰাখি পিন্ধিছিল পূজাৰ একদম তোমাক দিছোঁ গিফ্ট দিব লাগে বোলে ভণ্টিয়ে বোলে ৰাখি পিন্ধিলে গিফ্ট দিব লাগে গিফ্ট দি দিলোঁ ফাইনেল তেতিয়া দিব লাগে হোৱা নাছিল এই কি তই কি মোৰ পইচাৰ ভাণ্ডাৰ গাছ গজা হান্তা নেকি এশ টকা এটা পিলিক দিলি কি হয় তোৰ পইচা ইমান পইচাৰ পিলিক এশ টকা এটা গিফ্ট দিলোঁ অকে হ'ব আৰু পিলি আমাৰ ৰাখি পিন্ধিছে এই থাতো মাৰিব লাগিব এওঁ ধাৰ মাৰিব লাগিব বোলে